আমাৰ প্ৰথমটো খবৰ এটা বহুতে ভয়ংকৰ খবৰ বন্ধু বান্ধৱীসকল লংকা লামডিং সংযোগী পথত দুৰ্ঘটনাত পতিত হয় 17জনকৈ খেলুৱৈ বন্ধু বান্ধৱীসকল এটা বহুতে ডাঙৰ খবৰ লংকা লামডিং সংযোগী 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এষ্টানিঙত পথ দুৰ্ঘটনা সংঘটিত হোৱা যুৱকসকল লামডিঙৰ এটি ফুটবল দলৰ সদস্য বুলি জানিব পৰা গৈছে সিংজুৰিত আজি ফুটবলৰ এখন ফাইনেল খেল থকাৰ বাবে দলটোৱে 17জন খেলুৱৈসহ মুঠ 30জন ব্যক্তি এখন মালবাহী মেজিক বাহনত আহি আছিল দলটো লামডিঙৰ পৰা লংকা সিংজুৰিলৈ আহি আছিল দুৰ্ঘটনাত পতিত হোৱা ফুটবল দলটোৰ নাম হৈছে চেলিছ ক্ৰছিং চেণ্টাৰ লামডিং বুলি জানিব পৰা গৈছে দুৰ্ঘটনাটো হোৱাৰ পিছত খেলুৱৈসকলক লংকা প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰা হয় পিছত 5জন খেলুৱৈৰ অৱস্থা অতি সংকটজনক হোৱাত উন্নত চিকিৎসাৰ বাবে হোজাইৰ হাম চিকিৎসালয়লৈ প্ৰেৰণ কৰোৱা হয় বন্ধু বান্ধৱীসকল ওলাইছে এটা বহুতে ভয়ংকৰ খবৰ পানীয়ে উটুৱাই নিলে এজন আৰক্ষীক এজনৰ মৃতদেহ উদ্ধাৰ সন্ধানহীন ভাৰপ্ৰাপ্ত বিষয়া বন্ধু বান্ধৱীসকল ক'ত ঘটিছে এই ভয়ংকৰ ঘটনা বানে বিভীষিকাৰ ৰূপ ধৰা কামপুৰত নিশা সংঘটিত এক ভয়াৱহ ঘটনাই চাঞ্চল্যৰ সৃষ্টি হয় বাৰণী পানীত উটি গ'ল কামপুৰ আৰক্ষী থানাৰ 2জন আৰক্ষী সন্ধানহীন কামপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সমুজ্জ্বল কাকতি আৰু ইউবি কনিষ্টবল ৰাজীৱ বৰদলৈ নিশা এটা গোচৰৰ তদন্তৰ বাবে কামপুৰ আৰক্ষীৰ এটা 3জনীয়া দল মধুপুৰ অঞ্চললৈ গৈছিল কামপুৰ থানাৰ সমীপৰে মধুপুৰ অঞ্চলত হঠাৎ বাৰণী পানী কোৱাল সোঁতত পৰি যায় কনিষ্টবল ৰাজীৱ বৰদলৈকে উদ্ধাৰ কৰিবলৈ গৈ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীও পানীৰ সোঁতত পৰি যায় পিছত কামপুৰ ফায়াৰ এণ্ড ছাৰ্ভিচ বাহিনীৰ লোকে উদ্ধাৰ অভিযান চলাই মৃত অৱস্থাত উদ্ধাৰ কৰিবলৈ সক্ষম হয় ৰাজীৱ বৰদলৈ নামৰ কনিষ্টবলজনক কিন্তু এই পৰ্যন্ত সন্ধান উলিয়াব পৰা নাই ভাৰপ্ৰাপ্ত সমুজ্জ্বল কাকতিৰ SDRF বাহিনীয়ে অভিযান অব্যাহত ৰাখিছে এতিয়াও দেশত ঊৰ্ধ্বমুখী এক্টিভ কেছ অতিক্ৰম হ'ল ৭৬,০০০ পজিটিভ কেছ দৈনিক কৰোনা সংক্ৰমণক লৈ শংকা প্ৰকাশ কৰিছে কেন্দ্ৰীয় চৰকাৰে কৰোনা সংক্ৰমণক লৈ উদ্বেগ বাঢ়িছে দেশত যোৱা এটা দিনত সংক্ৰমণৰ সংখ্যা কমিলেও বাঢ়িছে মৃত্যুৰ সংখ্যা একে সময়তে বাঢ়িছে পজিটিভ কেছৰ সংখ্যা সপ্তাহৰ প্ৰথম দিনটোতে দেশৰ কোভিড-19 গ্ৰাফে চিন্তা বৃদ্ধি কৰিছে আনহাতে স্বাস্থ্য মন্ত্ৰালয়ৰ প্ৰতিবেদন অনুসৰি কৰোনা পজিটিভৰ ৰেট পাৰ হৈ 4% হৈছে এই পৰিসংখ্যাই নিশ্চিতভাৱে উদ্বিগ্ন কৰি তুলিছে স্বাস্থ্য বিশেষজ্ঞসকলক প্ৰশ্ন উঠিছে চতুৰ্থ ঢৌক লৈ দেশৰ স্বাস্থ্য তথা পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ সাম্প্ৰতিক পৰিসংখ্যা অনুসৰি বিগত 24 ঘণ্টাত দেশত নতুনকৈ পজিটিভ হৈছে 12,781জন লোক দেওবাৰে এই সংখ্যা আছিল প্ৰায় 12,900 লোক একেদিনাই কৰোনাত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱাইছে 18জন লোকে এই মুহূৰ্তত পজিটিভ ৰোগীৰ সংখ্যা ৭৬,৭০০ মাত্ৰ এটা দিন আগতে এই সংখ্যা আছিল ৭২,০০০ৰ পৰা সামান্য অধিক দেশৰ কোভিড গ্ৰাফৰ প্ৰতি দৃষ্টি নিক্ষেপ কৰিলে দেখা যায় যে যোৱা 24 ঘণ্টাত মহামাৰী কোভিড-19ৰ পৰা সুস্থ হৈছে ৮,৫৩৭জন লোক এই সংখ্যা আক্ৰান্তৰ তুলনাত যথেষ্ট কম সুস্থতাৰ হাৰ ৯৮.৬১%। মৃত্যু হৈছে মুঠ ৫,২৪,৮৭৩ জনৰ কৰোনা ভাইৰাছৰ বিৰুদ্ধে দেশৰ আটাইতকৈ ডাঙৰ অস্ত্ৰ কৰোনা ভেকচিন প্ৰথম আৰু দ্বিতীয় ড'জ সম্পূৰ্ণ হৈছে এই টাইম বুষ্টাৰ আৰু প্ৰিচিছন ড'জ চলি আছে স্বাস্থ্য মন্ত্ৰালয়ৰ পৰিসংখ্যা অনুসৰি ১৯৬ কোটিৰো অধিক ড'জ দিয়া হৈছে কেৱল যোৱা 24 ঘণ্টাত 2,60,০০০ৰো অধিক লোকে এই ভেকচিনৰ ড'জ লাভ কৰিছে ইফালে ক্ৰমবৰ্ধমান কৰোনাৰ সৈতে মোকাবিলা কৰিবলৈ চিকিৎসকৰ হাতত নতুন অস্ত্ৰ আহি আছে ভাৰত বায়'টেক কোম্পানীৰ দাবী যে কোম্পানীটোৱে প্ৰস্তুত কৰা প্ৰথম নাছিক ভেকচিন কোভিড-19 ভেকচিনৰ ক্লিনিকেল ট্ৰায়েল সম্পূৰ্ণ হৈছে ভাৰত বায়'টেকে কয় যে তেওঁলোকে শীঘ্ৰেই নজাল ভেকচিন ক্লিয়াৰেন্স লাভ কৰিব অৱশ্যে টীকাকৰণৰ উপৰি চিকিৎসকসকলে কৰোনা বিধি সজাগতা ক্ষেত্ৰতো অধিক গুৰুত্ব দিবলৈ পৰামৰ্শ আগবঢ়াইছে আফগানিস্তানৰ ৰাজধানী কাবুলস্থিত গুৰুদ্বাৰত সহস্ৰ বন্দুকধাৰী গুলীবৰ্ষণ বোমা বিস্ফোৰণ বন্ধু বান্ধৱীসকল বাতৰি অনুসৰি চৌহদৰ ভিতৰত দুটা বোমা বিস্ফোৰণ সংঘটিত হয় আৰু গুৰুদ্বাৰৰ কাষৰ কিছুমান দোকানত জুই লাগে আফগানিস্তানৰ ৰাজধানী কাবুলস্থিত গুৰুদ্বাৰত সহস্ৰ বন্দুকধাৰীয়ে গুলীচালনা কৰাৰ খবৰ পোহৰলৈ আহিছে
ঘটনাটোত কমেও 25 জন লোক হতাহত হোৱাৰ আশংকা কৰা হৈছে। এখন বাতৰি কাকতত গুৰুদ্বাৰৰ সভাপতি গুৰুনাম সিঙৰ উদ্ধৃতি দি কোৱা হৈছে এই কথা। অৱশ্যে এই সন্দৰ্ভত বিতং তথ্য পোৱা হোৱা নাই। গুৰুনাম সিঙে কয় যে বন্দুকধাৰীসকলে হঠাতে গুৰুদ্বাৰত আক্ৰমণ কৰিছিল আৰু তাৰ পিছত গুলীবৰ্ষণ আৰম্ভ কৰিছিল। কিছুমান মানুহে জীৱন ৰক্ষা কৰিবলৈ ভৱনটোৰ আনটো ফালে লুকাই আছে। গুৰুদ্বাৰৰ ভিতৰত কমেও 25 জন লোক আবদ্ধ হৈ আছে। শেহতীয়া তথ্য অনুসৰি গুৰুদ্বাৰৰ মুছলমান ৰক্ষীজনৰ মৃত্যু হৈছে আৰু দুজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। চৌহদত দুটাকৈ বিস্ফোৰণ সংঘটিত হৈছে। বাতৰি অনুসৰি চৌহদৰ ভিতৰত দুটা বিস্ফোৰণ সংঘটিত হয় আৰু গুৰুদ্বাৰৰ কাষৰ কিছুমান দোকানত জুই লাগে। আক্ৰমণকাৰীসকলৰ কমেও 2জন গুৰুদ্বাৰ চৌহদৰ ভিতৰত আছিল বুলি ধাৰণা কৰা হৈছে আৰু তালিবান যুঁজাৰুসকলে তেওঁলোকক জীৱিত অৱস্থাত বন্দী কৰিবলৈ চেষ্টা কৰিছে। তালিবান যোদ্ধাসকল ঘটনাস্থলীত উপস্থিত হয়। আফগানিস্তান গুৰুদ্বাৰত আক্ৰমণ কৰা বন্দুকধাৰীসকল সম্ভৱতঃ তালিবানৰ প্ৰতিদ্বন্দ্বী দায়েছ গোটৰ। তালিবান যোদ্ধাসকলৰ ঘটনাস্থলীত উপস্থিত হৈছে আৰু তেওঁলোকৰ মাজত যুঁজ অব্যাহত আছে। গুৰুদ্বাৰ ক্ষতিগ্ৰস্ত হৈছে আৰু 4জন শিখ সন্ধানহীন হৈ আছে। এই কথা পাঞ্জাৱৰ ৰাজ্যসভাৰ সাংসদ বিক্ৰম চাইনিয়ে প্ৰকাশ কৰে। এই মুহূৰ্তত ওলাই আহিছে অসমৰ এক ভয়াৱহ খবৰ। অসমত বানপানীৰ কবলত 28খন জিলা, 19 লাখ লোক ক্ষতিগ্ৰস্ত। ঠায়ে ঠায়ে ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। অসমত দৰং জিলাৰ চিপাঝাৰ অঞ্চলত 15 নং ৰাষ্ট্ৰীয় ঘাইপথ বানপানী বৈ গৈছে। দৰং জিলা প্ৰশাসনে বানপানীৰ প্ৰতি লক্ষ্য ৰাখি ৰাজপথত সকলো বাহনৰ চলাচল বন্ধ কৰি দিছে। তাৰ পিছত ট্ৰাক ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ আছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে জনাইছে যে ৰাজ্যখনৰ 28খন জিলা বানপানীৰ দ্বাৰা ক্ষতিগ্ৰস্ত হৈছে। এই জিলাসমূহত বানপানীৰ ফলত প্ৰায় 19 লাখ লোক ক্ষতিগ্ৰস্ত হৈছে। অসমত যোৱা কেইদিনমানৰ পৰা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটীৰ বিভিন্ন স্থানত কৃত্ৰিম বানপানী জমা হৈছে। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁক অসমৰ বান পৰিস্থিতিৰ বিষয়ে জানিবলৈ ফোন কৰিছিল। এই প্ৰাকৃতিক দুৰ্যোগৰ ফলত ৰাজ্যৰ সন্মুখীন হোৱা অসুবিধাৰ বিষয়ে উদ্বেগ প্ৰকাশ কৰি মোদীয়ে কেন্দ্ৰীয় চৰকাৰৰ পৰা সকলো ধৰণৰ সাম্ভাব্য সহায়ৰ আশ্বাস দিয়ে। ৰাজ্যৰ ভিন্ন প্ৰান্তত বানৰ ভয়াৱহ ছবি। ৰঙিয়াত বানত বুৰি 1জন লোকৰ মৃত্যু হোৱাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত ঘটিছে ভয়ংকৰ ঘটনা। গোধনৰ বাবে খাদ্য যোগান কৰিবলৈ গৈছিল লোকজন। সেই সময়তে বানত উটি গৈ মৃত্যু হয় লোকজনৰ। ৰাজ্যৰ চৌদিশে এতিয়া বানৰ ভয়াৱহ ছবি। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানৰ সংহাৰ। গৃহহীন হৈ পৰিছে বহু লোক। আলৈ আথানি পশুধনৰ। ইয়াৰ মাজতে ৰঙিয়াৰ শিমলুৱাৰ ঢোঙাপাৰত সংঘটিত হৈছে এক শোকাবহ ঘটনা। বানৰ কবলত পৰি সলিল সমাধি 1জন লোকৰ। মৃত লোকজনৰ নাম ভৱেশ কলিতা বুলি জানিব পৰা গৈছে। গোধনৰ বাবে খাদ্যৰ যোগান কৰিবলৈ গৈছিল লোকজন। সেই সময়তে বানত উটি গৈ মৃত্যু হয় লোকজনৰ। সৌৰবিক গোহালৰ কৰ্মচাৰী আছিল ভৱেশ কলিতাই। মৃত ভৱেশ কলিতাৰ ঘৰ হাজোত বুলি জানিব পৰা গৈছে। SDRFৰ উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে ভৱেশ কলিতাৰ মৃতদেহ। গুৱাহাটীৰ বান সমস্যাৰ বাবে মূল জগৰীয়া হিমন্ত বিশ্ব শৰ্মা। হাতীগাঁৱত বান পৰিস্থিতি পৰিদৰ্শন কৰি মন্তব্য কৰিলে অখিল গগৈয়ে। বন্ধু বান্ধৱীসকল, এৰোপ্লেনৰ লগত চেলফি উঠা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাহিৰে পৃথিৱীত আন কোনো নাই বুলিও ইতিকিং কৰিলে অখিল গগৈয়ে। হাতীগাঁও সিজুবাৰী বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিলে ৰাইজৰ দলৰ প্ৰতিনিধিয়ে। উপস্থিত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ, ৰাছেল হুছেইনকে আদি কৰি দলীয় কাৰ্যকৰ্তাসকল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ সমালোচনা কৰিলে অখিল গগৈয়ে। মুখ্যমন্ত্ৰীক আকৰ্মণ্য আখ্যা শিৱসাগৰৰ বিধায়কগৰাকীৰ। বন্ধু বান্ধৱীসকল, অখিল গগৈয়ে কয়, গুৱাহাটী উন্নয়নৰ দায়িত্বত থাকি গুৱাহাটী বৰবাদ কৰিলে হিমন্ত বিশ্ব শৰ্মাই। শিক্ষামন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী হিচাপেও ব্যৰ্থ হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটীৰ বান সমস্যাৰ বাবে মূল জগৰীয়া হিমন্ত বিশ্ব শৰ্মা। বানপানীৰ সময়ত হিমন্ত বিশ্ব শৰ্মা ক'ত পলাল? এৰোপ্লেনৰ লগত চেলফি উঠা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাহিৰে পৃথিৱীত আন কোনো নাই বুলিও ইতিকিং কৰিলে অখিল গগৈয়ে। বিধায়কগৰাকীয়ে কয়, আজিৰ মুখ্যমন্ত্ৰী এসময়ত হেনো ছুপাৰ মন্ত্ৰী আছিল, অথচ গুৱাহাটী বচাব নোৱাৰিলে সেই ছুপাৰ মন্ত্ৰীয়ে। ছুপাৰ চকাৰ কমিশ্যন খাবৰ বাবে নেকি বুলি প্ৰশ্ন কৰিছে অখিল গগৈয়ে। গুৱাহাটী লুণ্ঠনৰ আটাইতকৈ বেছি জগৰীয়া বৰ্তমানৰ গুৱাহাটীৰ উন্নয়ন মন্ত্ৰীজন বুলি ক'লে অখিল গগৈয়ে। লগতে পাহাৰ কাটি আটাইতকৈ বেছি ঘৰ বনোৱা মানুহজনেই অশোক সিংগল বুলিও মন্তব্য কৰিলে অখিল গগৈয়ে।